কবিতাৰ শিৰোনাম ভোক। আদিম মানৱ মই, চিন্তা নাই মোৰ লজ্জা নিবাৰণৰ, আছে মাথো ক্ষুধা ক্ষুধা আৰু ক্ষুধা। সহবাস কৰিছো মই দৰিদ্ৰতাৰ সতে, সহবাস কৰিছো ভোকৰ সতে। কি খাম মা, কি খাম মা? শুনিছানে কোনোবা মাতৃৰ হিয়া ভগাৰ শব্দ? মই শুনিছো। সহবাস কৰিছো দুখৰ সতে। নুবুজিবা তুমি সভ্য মানুহ, অভাৱ কি, অভাৱ কি? অসহায় দুচকুৰে চাই আছো, আহিবনে কোনোবা দেৱদূত, আহিবনে কোনোবা দেৱদূত? পৃথিৱীৰ অসুখৰ সময়ত কৰ্মহীন হৈ অৰ্ধাহাৰে অনাহাৰে থকা সকলৰ নামত মোৰ এই কবিতাটো উৎসৰ্গা কৰিছোঁ।